মানে একদম ডাউনে ডাউন পুরো পাহাড়ে পাহাড় পুরো একদম খাতরা ভিউ। তো গাইস গাইস আজি মানে আজি ব্লগটো ধামাকা হব গৈ আছে। তো মলার আছে আজি সাল্লি, তো সাল্লি এটা ইউটিউব চ্যানেল আছে, তো যদি চোৱা নাই তো নামটো চাই ল'ব। এইটো চ্যানেল মই বহুত দিনৰ পৰা বন্ধ আছে, চার্লস মোটো ব্লগ বুলি আছিলে, তো নতুনকৈ চ্যানেল খুলিম ভাবি আছো, তো সাপোর্ট কৰিব এইটো নতুন। আৰু মই মানে এই জাস্ট উঠিছে মানে তাক মই ঘৰৰ পৰা আহিলোঁ, ফোন মাৰি আছো মানে মই বাহিৰত ৰখি আছিলোঁ, তো ই মানে কিবা হৈছে আৰু। আৰু ইফালে আছে সোনু, সোনু কি ক'বা? ৰাস্তাৰে জোনফালি যে কপাই কপাই যায় মানে, আৰু মোৰ খানটো আছে আপোনালোকে চাওক, মোৰ খান তো মোৰ খান মানে অলপ মানে গ্ৰাফিক্স কৰিছোঁ আপোনালোকে চাব পাৰে। এই গ্ৰাফিক্সটো মানে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিব। আৰু মানে এক্সিডেণ্ট হৈছিলে গাড়ীখন গাইজ, তই বাদ দিয়ক এইবিলাক। তো গাইজ এতিয়া আমি আছোঁ পেট্ৰল পাম্পত আৰু পেট্ৰল পাম্পত তেল ভৰাই আছোঁ, তো তেল ভৰালেহে গাড়ী যাব, তেতিয়া আমি ভিডিঅ' বনাব পাৰিম। আৰু খালি মানে পুৰা খালি ফালি আহিছোঁ পুৰা একদম ইয়াৰ বাইক ন 220, তো এতিয়া মানে তেল ভৰাই আছোঁ। মই তেল ভৰাই তত নাপাওঁ আৰু এখন গাড়ীত মানে 220খনত একদম খাতৰা মাইলেজ দিয়ে বোলে। কিমান দেয় মাইলেজ? 50 মান মাইলেজ দিয়ে বোলে। গাইজ 50 টকাত তেল ভৰাইছে, 50 টকাৰ আৰু মই 100 টকাৰ ভৰাইছোঁ। তো গাইছ এতিয়া মই আহিলোঁ টিভিডাৰত, টিভিডাৰত আহোঁতে আৰু বহুত লগৰ লগ পাই গ'লোঁ। এইফালে আৰ্মানো আহিলে, তো আৰু মানে এম টি আহিছে, ডিঅ' আহিছে, তাৰপিছত পালচাৰ 220 আৰু এনট্ৰ এই বহুত কিবা কিবি আহিছে। তো আৰ্মান কি ক'বা? একদম মজা মজা পুরা টিভিত এনেক ঠান্ডা লাগে, পুরো কুয়েলি পরি আছে মানে পুরা ধুনিয়া মানে ঠান্ডার ফিলিংস আয়, আর এখানে তাইলে বহুত ভাল লাগে। আরমান কি কবা তুমি? ঠান্ডা লাগছে ভাই। ঠান্ডা লাগছে নাকি তোমার? পুরা জ্যাকেট চ্যাকেট মারি পুরা এ মানে একদম পুরা হ্যান্ডসম লড়া ভাই তুমি, বাবা। গাইস মানে তোমার 220 খান চলাই লোক, মানে 220 খান সাউন্ড শোনা গাইস, একদম মানে গেহেরা। শুনো কেনা কেনেকুৱা লাগিছে তোমাৰ? আৰু ওপৰত ভিউ চাম আমি, ভিউ ওপৰত মানে একদম ডেঞ্জাৰ ভিউ আছে, তো বলক আৰু। ইমান তলৰ পৰা আহিলোঁ আৰু ইমান ওপৰত উঠিলোঁ মানে পুৰা ভাগৰ লাগি গ'ল, গাড়ীখন থৈ আহিলোঁ, পুৰা অফ ৰোডিং কৰিছোঁ গাইজ পুৰা। আমি আহি আহি কি জেগা পাই গ'লো চাওক, এইটো পুৰা চাৰিওফালে একদম ডাউনে ডাউন পুৰা পাহাৰে পাহাৰ পুৰা একদম খাতৰা ভিউ। ভিউটো চাই লওক, কোনো নাই মোৰ ওচৰত মানে একদম পুৰা চালিয়া লাগি আছে, আৰু ইয়াৰ পৰা মানে একদম পুৰা কুঁৱলি কুঁৱলি হৈ গৈছে, মানে পুৰা একদম পুৰা দেখাই নাপায় ভিউটো, তো পুৰা কুঁৱলি কুঁৱলি হৈ গৈছে। বগৰী খাই আছোঁ, বগৰী আৰু এটা জালা। ভিডিওটো চাই কিনে কেনেকুৱা লাগিলে? আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে, তো যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি ল'ব, তেতিয়া মোৰ আমাৰ ভিডিঅ' বনাবৰ মন যায়, তো আপোনালোকে ছাবস্ক্ৰাইবখিনি কৰি লওক, ছাপোৰ্ট কৰিব ভাই কৈ কষ্ট কৰি আছে। আৰু তই কি কবি? কি ক'ম আৰু, কি কবি ক, জলদি ক, এনে কাটি দিবি কাটি দিম বিলাই এইখিনি, আজিলৈ বাই বাই, আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ আপোনালোকক, তো বাই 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 বাই।